নমস্কাৰ জনাইছো সকলোকে আৰু পুনৰবাৰ স্বাগতম জনাইছো আজিৰ ভিডিঅটোত আমি আসাম সেক্ৰেটাৰিয়েট অসম হসিবালয়ৰ 2013 বৰ্ষত যি পৰীক্ষা অনুষ্ঠিত হৈছিল সেই পৰীক্ষাৰ কোৱেশ্চন পেপাৰখন সলভ কৰিম আৰু এই পৰীক্ষা হৈছিল জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এসিষ্টেন্ট পোষ্টৰ কাৰণে আৰু আজিৰ ভিডিঅটোত আমি সেই এক্সামৰ জেনাৰেল নলেজ পাৰ্টৰ যিবিলা কোৱেশ্চন আছিল সেই কোৱেশ্চনসমূহ প্ৰেক্টিছ কৰিম গতিকে হক আমি প্ৰথম প্ৰশ্নৰ পৰা আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটো পঢ়ি চাওক কেলভিন ইজ এ ইউনিট অফ কেলভিন কিহৰ একক হয় आर शुद्ध उत्तर तो हबो केल्विन होइसे उष्णतार एকক गदिके ऑप्शन नंबर बी टेम्परेचर करेक्ट आंसर हबो परवर्ती प्रश्न লৈ যাব 2 নম্বৰ প্ৰশ্ন হবো এ ব্ৰিফ হিষ্ট্ৰী অফ টাইম হ্যাজ বিন অথৰ্ড বাই এই গ্ৰন্থখনৰ লেখক কোন হয় আৰু শুদ্ধ উত্তৰ তো হবো এ ব্ৰিফ হিষ্ট্ৰী অফ টাইম ওয়াজ ৰিটেন বাই ষ্টিফেন হকিন্স গদিকে অপশন নম্বৰ এ करेक्ट आंसर হয় परवर्ती প্ৰশ্নটো পঢ়িবা 3 নম্বৰ প্ৰশ্ন হবো The champion in the men's single event of 2009 Australian Open Tennis Championship was. Option home apnalke sai labo 2009 borkhor ji Australian Open Tennis Championship or men's single event or champion kun asile bijoy kun asile aru yar shuddha uttor tu hoba tekhet hoise Rafael Nadal option number A correct answer hoba tekhete defeat korisil Roger Federerok tekhetor logot जुज दी पेलाय तेखेतर लगत खेली पेलाय राफेल नाडाल विजयी होइसिल परवर्ती प्रश्नটো হ'ব 4 নম্বৰ প্ৰশ্ন द वेन्यू फॉर द 2012 ओलंपिक गेम्स विल बी 2012 বৰ্ষৰ ओलंपिक গেমৰ वेन्यू কি হয় ক্ষেত্ৰ কি হ'ব বুলি কৈছে অপচন হ'ব চাই লব আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 2012 বৰ্ষৰ ओलंपिक গেম হৈছিল লণ্ডনত গতিকে অপচন নম্বৰ ডি লণ্ডন টু करेक्ट आंसर হ'ব পাঁচৰ প্ৰশ্ন লৈ যাব 5 নম্বৰ প্ৰশ্ন হ'ব এটো হুইচ আৰ্টিকল অফ ইন্ডিয়ান কনষ্টিটিউচন প্ৰভাইডছ দা পাৰ্লিয়ামেণ্ট দা পাৱাৰ টু এমেণ্ড দা কনষ্টিটিউচন অপচন সমূহ চাই লব ভাৰতীয় সংবিধানৰ কোনটো আৰ্টিকলে কোনটো অনুচ্ছেদে পাৰ্লিয়ামেণ্টক এটো পাৱাৰ দিছে কি পাৱাৰ দিছে যে কনষ্টিটিউচনখন সংবিধানখন এমেণ্ড কৰাৰ পাৱাৰ দিছে আৰু সেই বিষয়ে কোনটো আৰ্টিকলত আছে আৰু শুদ্ধ উত্তৰটো হ'ব আৰ্টিকল 368 option number D article 368 correct answer hobo pasor prashno le jabo etu 6 number prashno hobo the Gyan Peeth award winning Assamese novel is nimnolikhita kunkhon assamia upanyashe Gyan Peeth bota prapto hoy shuddha uttor tu hobo option number C Mritunjay upanyakhone Gyan Peeth bota lav korise ar Mritunjayar lekhok kon apnalke comment kori janabole napahoribo পাঁচৰ প্ৰশ্নলৈ যাম আমি 7 নম্বৰ প্ৰশ্ন ইনসমনিয়া ইজ এছ'চিয়েটেড উইথ ইনসমনিয়া কিহৰ সৈতে জড়িত অপচন হ'ব চাব আৰু শুদ্ধ উত্তৰটো হ'ব ইনসমনিয়া জড়িত হয় স্লিপলেছনেছ অপচন নম্বৰ বি करेक्ट आंसर হ'ব 8 নম্বৰ প্ৰশ্নটো পঢ়িব দা ফাৰ্স্ট ভাইস চ্যান্সেলৰ অফ দা গুৱাহাটী ইউনিভাৰ্চিটি was গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম গৰাকী উপাচাৰ্য কোন আছিল শুদ্ধ উত্তৰটো হ'ব গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম গৰাকী উপাচাৰ্য পদত আছিল কৃষ্ণকান্ত সন্দিকৈদেৱ অপচন নম্বৰ ডি करेक्ट आंसर হ'ব পাছৰ প্ৰশ্নটো পঢ়িম আমি 9 নম্বৰ প্ৰশ্ন হু অথৰ দ্য গ্ৰেটেষ্ট আছামিজ ক্লাছেছ নামঘোষা কোনে লিখিছিল শুদ্ধ উত্তৰটো হ'ব নামঘোষা লিখিছিল মাধৱদেৱে অপচন নম্বৰ বি करेक्ट आंसर হ'ব পাছৰ প্ৰশ্নলৈ যাব 10 নম্বৰ প্ৰশ্ন হ'ব Malaya Goswami won the National Best Actress Award for acting in the film. Malaya Goswami National Best Actress Award লাভ কৰিছিল কোনখন ফিল্মত কোনখন ছবিত অভিনয় কৰাৰ বাবে আপোনালোকে অপচন সমূহ চাই লব আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তেখেতে ফিৰিঙতি নামৰ ছবিখনত অভিনয় কৰাৰ বাবে National Best Actress Award লাভ কৰিছিল আৰু এই ফিৰিঙতি ছবিৰ ডাইৰেক্টৰ কোন আছিল জানেনে ফিৰিঙতি ছবি ডাইৰেক্টৰ আছিল জাহনু বৰুৱা দেৱ পইণ্টটো মনত ৰাখি লবা আৰু এই ফিল্মখন 1992 চনত ৰিলিজ হৈছিল পৰৱৰ্তী প্ৰশ্নলৈ আহিব 11 নম্বৰ প্ৰশ্ন আপাতানি ইজ এ ট্ৰাইব লিভিং ইন এই ট্ৰাইবটো ক'ত বাস কৰে কোনখন ৰাজ্যত বাস কৰে আৰু শুদ্ধ উত্তৰটো হ'ব আপাতানি ইজ এ ট্ৰাইব লিভিং ইন North Eastern State Arunachal Pradesh option number A here correct answer hobo পৰৱৰ্তী প্ৰশ্নলৈ যাবা 12 নম্বৰ প্ৰশ্ন হ'ব আৰু আপোনালোকে কোৱেশ্চন সমূহ পঢ়ি গৈ থাকোতে আনসাৰ বাছি আপোনালোকে কিমান স্কোৰ কৰিছে জানি গৈ থাকিব option question to syllable bar number ornithology is a branch of science that studies about ornithology বিজ্ঞানৰ হেতু হাখা যি হাখাত অধ্যয়ন কৰা হয় কিহৰ বিষয়ে অধ্যয়ন কৰা হয় আৰু শুদ্ধ উত্তৰটো হৈছে ornithology is the study of birds পক্ষীৰ বিষয়ে অধ্যয়ন কৰা হয় option number c correct answer হ'ব পাছৰ প্ৰশ্নলৈ যাব 13 নম্বৰ প্ৰশ্ন Richter scale is being used to measure the intensity of Richter scale ব্যৱহাৰ কৰা হয় কি মেজাৰ কৰিবলৈ কি জুখিবলৈ শুদ্ধ উত্তৰটো হৈছে earthquake waves option number d correct answer হ'ব ভূমিকম্পৰ তৰঙ্গ জুখিবলৈ ব্যৱহাৰ কৰা হয় পাঁচৰ প্ৰশ্নটো হ'ব 14 নম্বৰ প্ৰশ্ন in the context of indian wildlife the flying fox কি হয় আৰু flying fox হৈছে bat option number c correct answer হ'ব ফেঁচা পৰৱৰ্তী প্ৰশ্নটো হ'ব 15 নম্বৰ প্ৰশ্ন ইণ্ডিয়ান ইনষ্টিটিউট অফ ৰিমট সেন্সিং সমুকৈ IIRS ইজ লোকেটেড এট আৰু শুদ্ধ উত্তৰটো হ'ব ইণ্ডিয়ান ইনষ্টিটিউট অফ ৰিমট সেন্সিং ইজ লোকেটেড এট Dehra Dun অপচন নম্বৰ বি ইজ দা কাৰেক্ট আনসাৰ আমি পাঁচৰ প্ৰশ্নলৈ যাম 16 নম্বৰ প্ৰশ্ন হ'ব আৰু আপোনালোকে এই পেপাৰখনৰ উপৰিও যদিহে অসমত অনুষ্ঠিত হোৱা বেলেগ ডিপাৰ্টমেন্টৰ এক্সাম হয় তাৰ আপোনালোকে প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চনসমূহ চাবলৈ নাপাহৰিব সলভ কৰি যাব তেতিয়া কিছু হলেও আইডিয়া হয় যে এক্সামত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে এতিয়া আমি 16 নম্বৰ প্ৰশ্নটো পঢ়িম Who is the first Asian to win the Nobel Prize for Economics অপচন চাব আৰু শুদ্ধ উত্তৰটো বাছি উলিয়াব আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে প্ৰথম গৰাকী এছিয়ান আৰু তথা ইণ্ডিয়ান হৈছে যিয়ে নোবেল প্ৰাইজ লাভ কৰিছিল ইকোনমিক্সত আৰু শুদ্ধ উত্তৰটো হৈছে অমৰ্ত্য সেন অপচন নম্বৰ সি কাৰেক্ট আনসাৰ হ'ব পাছৰ প্ৰশ্নটো চাব 17 নম্বৰ IMF stands for IMF ৰ ফুল ফৰ্ম কি হয় আৰু IMF ৰ ফুল ফৰ্ম হৈছে ইন্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড অপচন নম্বৰ ডি ইজ দা কাৰেক্ট আনসাৰ পৰৱৰ্তী প্ৰশ্নটো হ'ব 18 নম্বৰ প্ৰশ্ন Which of the following cities of India is known as the City of Joy বুলি নিম্নলিখিত কোনটো ভাৰতৰ চহৰক কোৱা হয় শুদ্ধ উত্তৰটো হ'ব কলিকতাক জনা যায় City of Joy বুলি পাছৰ প্ৰশ্নটো হ'ব 19 নম্বৰ প্ৰশ্ন Varna is a brand of car introduced by Varna হৈছে কাৰৰ এটা ব্ৰ্যান্ড আৰু হেতু কি কৰ হয় কি কাৰ হয় and the correct answer is Varna is a brand of car introduced by option number B Hyundai পাছৰ প্ৰশ্নটো হ'ব 20 নম্বৰ প্ৰশ্ন The highest rice producing state in India is ভাৰতৰ আটাইতকৈ বেছি পৰিমাণে highest rice produce কৰা ৰাজ্য কোনখন হয় আৰু শুদ্ধ উত্তৰটো হৈছে highest rice producing state in India is West Bengal option number C is the correct answer আৰু উত্তৰ প্ৰদেশ হৈছে second highest পৰৱৰ্তী প্ৰশ্নলৈ যাব 21 নম্বৰ প্ৰশ্ন হ'ব The name of the bridge over Brahmaputra that connects Pancharatna to Jogi and Jogighopa is option সমূহ চাই ল'ব যে ব্ৰহ্মপুত্ৰৰ ওপৰত থকা কোনখন দলঙে পঞ্চৰত্ন আৰু যোগীঘোপাক সংযোগ কৰিছে আৰু শুদ্ধ উত্তৰটো হ'ব নৰনাৰায়ণ হেতু অপচন নম্বৰ সি কাৰেক্ট আনসাৰ হ'ব আমি পাঁচৰ প্ৰশ্নলৈ যাম 22 নম্বৰ প্ৰশ্ন হ'ব The 2009 সাহিত্য একাডেমি এৱাৰ্ড উইনিং আছামিজ নভেল ইজ 2009 বৰ্ষৰ সাহিত্য একাডেমি বঁটা প্ৰাপ্ত অসমীয়া উপন্যাস কোনখন হয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 2009 বৰ্ষত অসমীয়া উপন্যাস কথা ৰত্না কৰে সাহিত্য একাডেমি বঁটা লাভ কৰিছে লগতে ইয়াৰ লেখকৰ নাম আপোনালোকে জানিব লেখক হৈছে ডক্টৰ ধ্ৰুবজ্যোতি বৰা তেখেতে উপন্যাসখন লিখিছিল পৰৱৰ্তী প্ৰশ্নলৈ যাব 23 নম্বৰ প্ৰশ্ন হ'ব the national highway that runs between Soikhua Ghat and Pancharatna is. Aru shuddha uttor tu hobo Rashtriya Ghaipot ji korpora goise Soikhua Ghator pora Pancharatna loi goise aru shuddha uttor tu hoise Rashtriya Ghaipot 37 nom Rashtriya Ghaipot. National Highway 37 is the correct answer. Pasor prashna loi jabo 24 number prashna. Aru eta kotha apnalok koi thoi dio je Assam Secretariator je exam hoisil ei exam otu question paper homo question homo sampurna koi English ote ahisil. Gotike apnaloke enekor practice korte parile apnaloke English ote practice koribo. Prashna porisa ketia The National Science Day, Rashtriya Vigyan Diwas kon tarikhe palon kora hoy aru shuddha uttor tu hoise The National Science Day has been observed on 28 February. Option number A is the correct answer. Ami pasor prashna porhim 25 number prashna. The laws of gravitation were erected by gravitational law. Gravitational hotra kone disil. Aru shuddha uttor tu hoise gravitational hotra disil Sir Isaac Newton. Option number C. Newton Hoboyar Hotter. Pastor Prasno to Sabo. So be Sabis number Prasno by two. Boris Becker is associated with Boris Becker Kihorite Zorita. Footballer Hoyten and cricket, ne hockey Hoyten and tennis or Hoyte Zorita. Our hot daughter to Hose Boris Becker is on tennis player. Option number D, correct answer. Our ticket Hose German or tennis player. পরবর্তী প্রশ্ন লৈ যাব 27 নম্বৰ প্ৰশ্ন হ'ব The God of Small Things by Arundhati Roy won the Arundhati Roy লিখা The God of Small Things এই গ্ৰন্থখনে কি পুৰস্কাৰ লাভ কৰিছে আৰু শুদ্ধ উত্তৰটো হৈছে এই গ্ৰন্থখনে বুকাৰ প্ৰাইজ লাভ কৰিছিল গতিকে অপচন নম্বৰ C is the correct answer এতিয়া আহিবা 28 নম্বৰ প্ৰশ্ন The first nuclear test was conducted in India in the year. শুদ্ধ উত্তৰটো হৈছে ভাৰতত প্ৰথম নিউক্লিয়াৰ টেষ্ট কন্ডাক্ট কৰা হৈছিল 1974ত অপচন নম্বৰ এ ইয়াৰ কাৰেক্ট আনসাৰ হ'ব পাছৰ প্ৰশ্নটো পঢ়ি যাব আপোনালোকে With whose permission did the English set up their first factory in Surat? কাৰ পাৰমিশন লৈ পেলাই ইংৰাজ সকলে Suratot Pratham Factory Kholisil. Shuddha uttortu hobo ei bikhoye ami class 8 or ji ami series kori aso social science ot tat paisilo nichcheko monot ase apnalokor aru iar shuddha uttortu hobo Mughal Samrat Jahangir. Option number B is the correct answer. Ami eta hekhor proshno porhim 30 number proshno hobo According to 2001 census the population of Assam is 2001 borhor লোকপিয়ন অনুসৰি অসমৰ পপুলেশন কিমান জনসংখ্যা কিমান আপোনালোকে অপচনসমূহ চাই লব আৰু ইয়াৰ শুদ্ধ উত্তৰটো কমেন্ট কৰি জনাবলৈ নাপাহৰিব শুদ্ধ উত্তৰটো ফাৰ্স্টতে পিন কৰি দিয়া হ'ব গতিকে আজিৰ ভিডিওটো আছিল ইমানেই আৰু আপোনালোকে কোনোবা এটা টপিক পঢ়াৰ লগে লগে আপোনালোকে প্ৰিভিয়াছ ইয়াৰৰ যিমান Question Ziman Homo Nalka Paisa, previous year question homo gutai log or akin in previous year question homo solve for it hako, current previous year question or para bohuto idea pose porikatat Kenneth Horner question ahe. But a video to a selimani, Zodiam Halpes a like Koribo, our video to Hekoloke Sorbabe, Hokolokan Hundabat.